এতিয়া খাম আমি ফুচকা, আৰু এইখিনি ৰেডিমেড ফুচকা হয়। আৰু এতিয়া এইখিনি ফ্ৰাই কৰি ল'ম। আৰু এইফালে মই লৈছোঁ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, এইফালে আলু আৰু বাদাম কেইটামান কাটি লৈছোঁ, ধনিয়া আৰু জলকীয়া আৰু মটৰ কেইটামান দিম। মটৰখিনি বইল কৰি আছোঁ, এইখিনি এতিয়া ফ্ৰাই কৰি লওঁ। এইখিনি মই পিটিকা ৰেডি কৰি ল'লোঁ। ইয়াত দেখিছে আলু মটৰ, মটৰবোৰ ভালকৈ বইল নহ'লে মানে আমি খুব মানে তৎক্ষণাত খাম বুলি মানে খাবলৈ মন গ'ল আৰু সেইকাৰণে বনালোঁ। মটৰ, বাদাম আৰু জিৰা, ধনিয়া, জিৰা অকণমান দিছোঁ, ধনিয়া পাত কাটি দিছোঁ, কেঁচা জলকীয়া। আৰু ইয়াত দি দিম এতিয়া এইখিনি পিঁয়াজ, আৰু দি দিম এতিয়া চিলি ফ্লেক্স, কাৰণ চিলি ফ্লেক্সৰ পেকেট এটা আছিলে, এইখিনিও দি দিম। আৰু এইফালে হৈ গ'ল এইখিনি ফুচকা, এইখিনি ফুচকা ফ্ৰাই কৰা হ'ল। আৰু ইয়াত এইটো আছে পুদিনা পানী পাউডাৰ, লগত আছে খেজুৰ ইমলি চাটনি, আৰু আছে এইটো খট্টা মিঠা ইমলি পানী পাউডাৰ। আৰু এতিয়া আমি এইখিনি ৰেডি কৰি লওঁ।